অঙ্গীকাৰ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ আদ্যাৰ বান্ধৱীজনীয়ে কৈ আছিলে অ' আদ্যা মই তোক দেখাই নাছিলোঁ। তেতিয়া আদ্যাই মাত দিছে মিছা কথা নকবি, দেখা নাছিলি নে নেদেখা ভাও দৰি মোৰ পৰা পলাব বিচাৰিছিলি। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ আদিয়ে বন্ধুজনৰ আগত কৈ আছে মই তাহাঁতৰ মুখত হাঁহি থকাটো বিচাৰোঁ। তেতিয়া বন্ধুজনে মাত দিছে সেয়া তো প্ৰেম বন্ধু। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ আদিৰ মাকে ভাবি আছে আদিক মই ছোৱালীজনীৰ পৰা দূৰত ৰাখিব লাগিব। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ আদ্যাই দেউতাকৰ আগত কৈ আছে হলে আৰু তুমি নালাগে একো কৰিবলৈ। তেতিয়া দেউতাকে মাত দিছে তই এনেকৈ পঢ়িলে ভুলতে এক্সামৰ বহীত গৈ শাক পাচলিৰ নাম লিখিবি চাবি। চ' বন্ধু বান্ধৱীসকল আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।